এইখন এখন আৰক্ষী থানা। বৃহস্পতিবাৰে থানাৰ সন্মুখত আহি জমা হ'ল শতাধিক পুৰুষ মহিলাৰ লগতে কণ কণ শিশু। থানাৰ সন্মুখতে হিয়া আজৰি কান্দিছে এইকেইটা শিশুৱে। সমান্তৰালকৈ চিঞৰি চিঞৰি কান্দিছে দুই এক মহিলায়ো। তাৰ মাজতেই এজন আৰক্ষী বিষয়াই যাবলৈ খেদি পঠাইছে এইসকল পুৰুষ মহিলাক, কিন্তু ওলাই নাযায় কোনোৱে। হঠাৎ জোৱাৰীৰ বিৰুদ্ধে তীব্ৰ অভিযান অব্যাহত ৰাখিছে প্ৰততবা আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰিছে এজনৰ পাছত আনজন জোৱাৰী, উচ্ছেদ কৰিছে ইখনৰ পিছত আনখন জোৱাৰ ঘাটি। বৃহস্পতিবাৰে বটদবাৰ ভমুৰাগুৰিত বটদবা আৰক্ষীয়ে অভিযান চলাই এটা জোৱাৰীক আটক কৰাৰ লগতে চাৰিখনকৈ বাইক জব্দ কৰিলে। লগতে জব্দ কৰে নগদ ধনসহ জুৱা খেলৰ সামগ্ৰী। আটকাধীন জোৱাৰীটোৰ নাম ৰমজান আলী, আৰু ৰমজান আলীক গ্ৰেপ্তাৰ কৰাৰ পাছৰ দৃশ্য এয়া। ৰমজান আলীৰ পৰিয়াল আৰু স্থানীয় লোকৰ অভিযোগ। বটদবা গাঁওৰক্ষী বাহিনীৰ সম্পাদক এইজন শৰাফত আলীৰ সত্তচায়েত ভমুৰাগুৰিত গঢ়ি উঠিছে বৃহৎ জোৱাৰ আড্ডা। শৰাফত আলী সপ্তচায়েতে চলিছিল জোৱাৰ আড্ডা। শৰাফত আলীয়ে বটদবা থানাক মেনেজ কৰি জোৱাৰ আড্ডা চলোৱা বুলি জোৱাৰীক দি আহিছিল সাহস। ইতিমধ্যে শৰাফত আলীৰ বিৰুদ্ধে বটদবা থানাত এজাহাৰ দাখিল কৰিছে স্থানীয় লোকে। এইসকল লোকৰ দাবী ৰমজান আলী কোনো দোষ নাই। ৰমজান আলীক আৰক্ষীয়ে মুকলি কৰি দি গাঁওৰক্ষী বাহিনীৰ সম্পাদক শৰাফত আলীক গ্ৰেপ্তাৰ কৰিব লাগে। আঁতৰৰ মানুহটো আমি শুনিছোঁ বৰদোৱা বাছ ষ্টেণ্ডত এইটো আলোচনা হয় যে পুৱানি মাৰ্কেটত ঘৰ এটাৰ মাজত মানে এই লিকুইড চিকুইড ড্ৰাগছ এইবিলাক বেচা কিনা হয়, অনবৰত চলি আছে, চাইকেল গাড়ী তাৰ ঘৰৰ সন্মুখত থাকে, মানুহ অহা যোৱা কৰি আছে, লৈ আছে, আহি আছে, গৈ আছে। শৰাফত জড়িত আছে নেকি? জড়িত আছে, শৰাফতে গোটেই দিন পইচা খাই থাকে, জয় খেলি পেলাই মাল খাৱাই পেলাই আমাৰ গিয়া কেনেকৈ ফেলাই থৈ পেলাই থানাৰ পৰা পুলিচ নিয়ে আমাক গিয়েক আনিছে, উঠাই পেলাই বিনাওনে আনিছে। এনেকৈ আমি পাঁচটা ল'ৰা ছোৱালীক লৈ পেলাই কেনেকৈ কি কৰিম? আমাৰ তিনিটা গোট আছে, 15 দিনে মূৰত মূৰত এই থানাত কৈছে 4000 কে দিয়ে যিকোনো মুহূৰ্তে আমি যিকোনো জোৱাৰী বা তেনেকুৱা ডাক্সৰ এক্সপেক্টেড আমি ডাক্সত পাই যাওঁ, আমি লগে লগে আমি আহি থাকোঁ। দেখা গৈছে যে অসামাজিক কাৰ্যকলাপত একাংশ বিজেপিৰ লোকো জড়িত থকা অভিযোগ উঠিছে, এক্ষেত্ৰত কিবা ব্যৱস্থা হয়? তেনেকুৱা যিহেতু আমি অভিযোগ আমি অকণমান শুনি আছোঁ, যদি তেওঁলোকে আমি ইনকোৱাৰী কৰিছোঁ, তদন্ত কৰিম, যদি কিবা আমি তেওঁলোকৰ এগেষ্টে আমি পাই যাওঁ ইলিগেল এক্টিভিটিজ, আমি তেওঁলোকৰ লগত এগেষ্টে বিভিন্ন ব্যৱস্থা কৰিম। পিছে আৰক্ষীয়ে ৰমজান আলীক গ্ৰেপ্তাৰ কৰিছে, জেল হাজতলৈ প্ৰেৰণ কৰিছে, আৰু সেই সময়তে এনেদৰে চিঞৰি চিঞৰি কান্দিছে কণ কণ শিশুৰ লগতে মহিলাসকলেও। এতিয়া আচল কথাটো হ'ল কোন সঁচা কোন মিছা, সেয়া বিবেচনা কৰক আপুনিয়েই। ভিডিঅ' জাৰ্ণেলিষ্ট শিৱাঞ্জ্যোতিৰ সৈতে ধিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।